2021 বছৰতে অৰুণোদয় আঁচনি ৰূপায়ণ হৈছিল। এতিয়া অৰুণোদয় 3-3-1-3-2 এতিয়া 3-3-3 আৰম্ভ হৈছে অৰুণোদয়টো। আৰু এনেই এই অৰুণোদয় 3 তাৰমানে মোটামুটি 12,60,000 মানুহক নতুনকৈ দিব। গতিকে ইয়াৰ প্ৰতিটো সমষ্টিত 10,000কৈ মিনিমাম 10,000কৈ আকৌ নতুনকৈ হিতাধিকাৰী হ'ব। এতিয়া আগৰ যিখিনি আছিল অৰুণোদয় হিতাধিকাৰী তেওঁলোকে আকৌ নতুনকৈ এই 3 অৰুণোদয় 3 তেওঁলোকে সোমাবলগীয়া হ'ব, তেওঁলোকে আবেদন কৰিব লাগিব। আৰু মই ভাবোঁ এই পুৰণা যিখিনি অৰুণোদয় হিতাধিকাৰী আছে তেওঁলোকে নতুনত নতুনকৈ আকৌ যিহেতু আবেদন কৰিব লৈছে তাৰ নিশ্চয় তাতে যদি কোনোবা যদি তাৰমানে নাপাবলগীয়া মানুহে পাইছে সেই মানুহখিনি নিশ্চয় বাদ পৰিব। গতিকে এইটো তাৰমানে মই ভাবোঁ যে স্ক্ৰিনিং হ'ব আৰু এটা ভাল ব্যৱস্থা হৈছে। মই এইটো বুলি চৰকাৰৰ এই সিদ্ধান্তৰ বাবে আদৰণি জনাইছোঁ। আৰু এইবাৰ তাৰমানে অৰুণোদয় আঁচনিখনৰ জৰিয়তে যিসকল হিতাধিকাৰী বাছনি প্ৰক্ৰিয়া কৰিবলৈ হৈছে এইটো তাৰমানে উৎকৃষ্ট এটা পদ্ধতি তেওঁলোকে চৰকাৰখনে অৱলম্বন কৰিছে। ইয়াৰ জৰিয়তে নিশ্চয় মই ভাবোঁ যে প্ৰকৃত হিতাধিকাৰীসকল এইবাৰ অৰুণোদয় আঁচনিখনৰ জৰিয়তে উপকৃত। কালি মুখ্যমন্ত্ৰীগৰাকী আহি ডিএমএ চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শন কৰিলে। ছ'চিয়েল মিডিয়াত এটা দাবী উত্থাপন হৈছে যে চিকিৎসা মহাবিদ্যালয়খনৰ নামক লৈ ছ'চিয়েল মিডিয়াত কিছু প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। আপুনি কি ক'ব এইটো আচলতে? নাই, মই ছ'চিয়েল মিডিয়াত মই লক্ষ্য কৰা নাই, কিন্তু ঘটনাটো হৈছে কি এইখন এতিয়া যেতিয়া বাজেটত এই চিকিৎসা মহাবিদ্যালয়খনৰ অন্তৰ্ভুক্ত হৈছিল বা এই আঁচনিটো তাৰমানে বঙাইগাঁৱৰ চিকিৎসা মহাবিদ্যালয়খনৰ বাজেট অন্তৰ্ভুক্ত কৰিছিল তেতিয়া বঙাইগাঁও চিকিৎসা মহাবিদ্যালয় বুলি আছিল। গতিকে নতুন হিচাপে নামটো বিভিন্নজনে বিভিন্ন ধৰণৰ কথাবিলাক ক'ব, কিন্তু এইবিলাক কথাবিলাক নিশ্চয় পৰৱৰ্তী পৰ্যায়ত আলোচনা বিলোচনাৰ জৰিয়তে এইবিলাকৰ তাৰমানে মীমাংসা এটা হ'ব। খালি কংগ্ৰেছে ছাৰ প্ৰেছ মিট দিছিল আৰু প্ৰেছ মিটে কৈছে যে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন ৰূপায়ণত সদিচ্ছা নাই চৰকাৰ। এতিয়া কংগ্ৰেছে তাৰমানে চৰকাৰ এখনে ভাল কাম কৰিলেও বিৰোধীয়ে সমালোচনা কৰিব, বেয়া কাম কৰিলেও সমালোচনা কৰিব। গতিকে বিৰোধীয়ে এতিয়া তাৰমানে ভূপেন বৰ্মা কৰে আৰু সমালোচনা কৰে তেওঁৰ একমাত্ৰ লক্ষ্য। তেওঁলোকে নিজকে ভাবিছে যে এতিয়া তেওঁলোক বহুত শক্তিশালী, তেওঁলোকে গতিকে সমালোচনা আগতে আজিৰ পৰা একবছৰ আগত দুই বছৰ আগত তেওঁলোক তাৰমানে কি হৈ আছিল আৰু আজিৰ দিনটোত কি হৈছে তেওঁলোকে নিজকে ভাবিছে বহুত শক্তিশালী বুলি। আৰু ঘটনাটো হৈছে কি যে চৰকাৰখনে যি সিদ্ধান্ত লৈ আছে বা যিবোৰ যেনেধৰণে আগবাঢ়িছে এইটো বহুতেই তাৰমানে এইটো আদৰণি জনাইছে। মই ভাবোঁ যে যিটো বিপ্লৱ শৰ্মাৰ যিটো ৰিপৰ্ট সেই ৰিপৰ্টটো নিশ্চয় অসমৰ স্বাৰ্থত এইখন চৰকাৰে তাৰমানে ৰূপায়ণ কৰিব। আৰু এটা কথা কৈছে ছাৰ দেৱব্ৰত শইকীয়া, তেখেতে এটা কথা কৈছে যে কা অনাৰ পাছত অসম চুক্তি দাৰি কমা সলনি নকৰাকৈ ৰূপায়ণ কৰাটো অসম্ভৱ দেৱব্ৰত শইকীয়া কৈছে। নাই নাই, বছৰটো দেৱব্ৰত তেওঁলোকেও এই কথাবিলাকত মই মন্তব্য নিদিওঁ, কাৰণ এতিয়া বছৰটো কা অংগত আমাৰ অসম গণ পৰিষদৰ স্পষ্ট। গতিকে এই বিষয়ে মই মন্তব্য নিদিওঁ। কা মানে অসম গণ পৰিষদ? নাই নাই, মই এই কথাটো কৈছোঁ আমাৰ অসম গণ পৰিষদ দলে এই ক্ষেত্ৰত আমাৰ এটা দলৰ এটা স্থিতি আছে। এই কথাটো আপোনালোকে নেতৃত্ব সুধিলে গম পাব যে আমাৰ এটা স্থিতি আছে। এক দেশ এক নিৰ্বাচন আহি আছে, কি ক'ব? নাই নাই, এই কথাবিলাক তাৰমানে ঘটনা হৈছে কি এতিয়া আজিৰ দিনত এই কথাটো কোৱাটো তাৰমানে কঠিন কাম, কাৰণ এইটো হ'লে তাৰমানে 2/3 মেজৰিটি লাগিব, প্ৰতিখন হেৰিত লাগিব। এতিয়া এই বস্তুটোৱে এতিয়া পাৰ্লিয়ামেণ্টত উঠিব, পাৰ্লিয়ামেণ্টত যদি বিল আনে তেতিয়া এনেধৰণৰ অভিজ্ঞতা তাৰমানে সংবিধান এমেণ্ডমেণ্টৰ কনষ্টিটিউচন এমেণ্ডমেণ্টত বিল, গতিকে ইয়াত তেনেহ'লে 2/3 মেজৰিটি আহিব লাগিব তেতিয়াহে পাছ হ'ব। গতিকে ইয়াত তাৰমানে নিশ্চয় এটা জনমত গঠন হ'ব, জনমত গঠন হ'লে যদি কংগ্ৰেছে ছাপোৰ্ট কৰে নিশ্চয় ডেফিনেটলি হ'ব। কিন্তু আজিৰ দিনটো তাৰমানে এক দেশ এক নিৰ্বাচন এই কথাটো আজিৰ দিনটো তাৰমানে অলপ তাৰমানে মন্তব্য কৰাটো আজিৰ দিনটো তাৰমানে প্ৰাৰ্থিত্বক লৈ ছাছপেঞ্চ চলি আছে অগপৰ মাজত বঙাইগাঁৱত। কিন্তু ছাছপেঞ্চ চলি যায় কাৰণে ছাছপেঞ্চৰ যে নিৰ্বাচন ঘোষণা হোৱাৰ লগে লগে ছাছপেঞ্চ হ'ব। যদি আমি এটা সূত্ৰৰ পৰা বিশেষ সূত্ৰৰ পৰা খবৰ পাইছোঁ, যদি আপোনাৰ পত্নীক প্ৰক্ষেপ কৰা হয় অগপৰ জিলা কমিটি ভংগ হ'ব বুলি দাবী উঠিছে। ভংগ মানে অগপৰ জিলা কমিটি ভংগ নহয়, এইটো এইটো কোনোবা বছৰটো আপোনালোকক মিছলিড কৰিছে। কিন্তু ঘটনা হ'ল কি এতিয়া মোৰ পত্নী কেন্দ্ৰীয় হ'ব, কোনোবা কাৰোবাৰ পত্নী কেন্দ্ৰীয়, কাৰোবাৰ ভাই কেন্দ্ৰীয় হ'ব, এইটো নিৰ্বাচন আমাৰ নিৰ্বাচন পৰিচালনা সমিতি এখন গঠন কৰি দিয়া হৈছে ছিলেকশ্যন কমিটি। তাৰোপৰি অহা পৰহি তাৰমানে 22 তাৰিখে ছিলেকশ্যন কমিটিৰ পৰা 4 জেনেৰেল ছেক্ৰেটাৰী 1 উপসভাপতি আহিব, তেওঁলোকে ছেক্ৰেটাৰী চাব, তেওঁলোকে ছেক্ৰেটাৰী চাই কাক কেন্দ্ৰীয় দিয়ে তেতিয়া ঠিক হ'ব। এতিয়া আজি যিটো ঘটনা কথিত বাছনি কমিটিয়ে বন্ধ খাম খুলিব পৰা ক্ষমতা নাই বুলি একাংশ নাই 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 বস্তুটো তাৰমানে বন্ধ কাম খুলিব নোৱাৰো বুলি একাংশই তাৰমানে আপত্তি যি বিজেপিসকলে কৰিছে তেওঁলোকে আচলতে বুজি পোৱা নাই। তেওঁলোকে এতিয়াই এডভান্স তেওঁলোকে খুলিব বিচৰা নাই আৰু বস্তুটো তেওঁলোকে
নিশ্চয় কেন্দ্রীয় নেতৃত্বৰ সন্মুখত এইবিলাক খুলি তেওঁলোকে দাখিল কৰিব। কোনো ধৰণৰ কন্দল নাই। ঘটনা হ'ল কি, এখন বৃহত এখন সমাজ, এই সমাজত দুয়োজনে অসন্তুষ্টি থাকিবই। এতিয়া তেওঁলোকে প্ৰাৰ্থী কিন্তু আগতে ফণীভূষণ চৌধুৰী যেতিয়া কেন্দ্ৰীয় হৈছিল, আঠবাৰ কেন্দ্ৰীয় হৈছিল, ফণীভূষণ চৌধুৰী কেন্দ্ৰীয় থকাৰ সময়তো ইয়াত দুয়োকৰ অসন্তুষ্টি আছিল। দুয়োকৰ অসন্তুষ্টি থকাৰ কাৰণেই প্ৰভাত ভূষণ ডাঙৰীয়া ওলাই গৈছিল, ডিপু চৌধুৰী নিৰ্দলীয় হৈ উঠিছিল। এইটো আছে নে বস্তুটো তেনেকুৱা ইংগিত? নাই নাই, মই কথাটো নকওঁ। মই ভাবোঁ এইবাৰ এই বস্তুটো বঙাইগাঁও এইটো নহয়। বঙাইগাঁও অসম গণ পৰিষদ দল শক্তিশালী স্থিতিত আছে, শক্তিশালী স্থিতিত থাকিব, আগতেও আছিল, এতিয়াও আছে, ভৱিষ্যতে অসম গণ পৰিষদ শক্তিশালী স্থিতিত থাকিব। আৰু মই এইটো আপোনালোকৰ কথাটো কৈছোঁ এইবাৰ যে অসম গণ পৰিষদ দল, মই নিজে ইয়াত পাৰ্টিটো আছিলোঁ, মই নিজে পাৰ্টিটো থকাৰ সময়ত যিমান ভোটৰ ব্যৱধান জয়ী হৈছিলোঁ, এইবাৰ মই ভাবোঁ এইবাৰ তাৰমানে মোৰ পূৰ্বৰ অভিলেখ এইবাৰ এই উপ নিৰ্বাচনত ভংগ হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।